আমি নাথযোগীসকলে তথ্য পোৱা হিচাপে আমি যুগে যুগে প্ৰতাৰিত হৈ আহিছোঁ। আজি অসমত আমাৰ যি বিদেশী বাংলাদেশীয়ে ভূমিপত্ত পোৱাৰ পিছতো আজি নাথযোগীসকলে আজি মাটিৰ কিনা বেচা ভালকৈ কৰিব পৰা নাই, ভূমিৰ আমাৰ অধিকাৰটো ইয়াত বঞ্চিত হ'বলৈ গৈ আছে। কথাটো হ'ল আমি এই অনশনৰ যোগেদি আমি অসমৰ মুখ্যমন্ত্ৰী তথা ভাৰতৰ প্ৰধানমন্ত্ৰীৰ লগতে আটাইবিলাকে আমি সোঁৱৰাই দিব বিচাৰিছোঁ যে আমাক নাথযোগীসকলক প্ৰদান কৰাটো বন্ধ কৰি দিয়ক আৰু আমাক বাকী জনগোষ্ঠীবিলাকে যেনে ধৰণে অধিকাৰ সাব্যস্ত হৈছে আমাকো আটাইখিনি অধিকাৰতে অধিকাৰ বঞ্চিত কৰিব নালাগে, আমাক অধিকাৰখিনি পাবলৈ সক্ষম কৰক আৰু যাতে আমি ভৱিষ্যৎ প্ৰজন্মক যাতে আমি সুৰক্ষিত কৰি থৈ যাব পাৰোঁ তাৰ নিমিত্তে আজি আমি এই অনশনত বহিছোঁ। আৰু আমাৰ অনশনৰ মুখ্য কাৰণ হ'ল আমাক গোটেইখন অসমত আমাক স্বায়ত্তশাসিত পৰিষদ লাগে, উপগ্ৰহীয় আমাক স্বায়ত্ত শাসন লাগে, ইয়াৰ জৰিয়তে যাতে আমাৰ জাতিটোক যাতে আমি সুৰক্ষিত দিব পাৰোঁ, আমাৰ সেইটোৱে হ'ল প্ৰধান উদ্দেশ্য। সদৌ অসম প্ৰাদেশিক যুগী সন্মিলনী আহ্বান মৰ্মে তামোলপুৰমুখী জিলা সমিতিয়ে আজি ইয়াত আমি অনশনত মুখী বহিছোঁ। প্ৰথম আমাৰ মুখে দাবী হ'ল যে গোটেই অসমত আমাৰ উপগ্ৰহমুখে স্বায়ত্ত শাসিত মুখী এটা মুখী অধিকাৰ আমাক লাগে, কাৰণ আমি মুখী যোগে যোগে এই মুখী আৰম্ভণিৰ পৰা এতিয়ালৈকে আমাৰ মুখে যিটো মুখে জনগোষ্ঠী ৰাজনৈতিকভাৱে বা অৰ্থনৈতিকভাৱে আমি প্ৰতাৰিত হৈ আহিছোঁ, এইটো আমাৰ মুখে প্ৰথম দাবী। আৰু তাৰোপৰি আমাৰ এই প্ৰত্যেকখন মুখে শিক্ষানুষ্ঠানত মহাবিদ্যালয় সেইমুখে চিকিৎসা মহাবিদ্যালয় বা বিভিন্ন শিক্ষানুষ্ঠানত আমাৰ ছাত্ৰ ছাত্ৰীমুখে সকলো সম অধিকাৰ মুখে পাব লাগিব, তাৰ সংৰক্ষণ আমাক লাগে। অন্যান্য জনগোষ্ঠীৰ যেনেকুৱা মুখে সংৰক্ষণ আছে আমাৰ জনগোষ্ঠীৰ মুখে তৰফৰ পৰা প্ৰত্যেকখন মুখে শিক্ষানুষ্ঠানত এনেকুৱাকৈ আমাৰ মুখে সংৰক্ষিত আসনৰ ব্যৱস্থা কৰাৰ এটা মুখে দাবী আমাৰ ইয়াতে আছে। আৰু তাৰোপৰি আমাৰ ইয়াতে বিভিন্ন মুখে অসমৰ মুখে বিভিন্ন মুখে ঠাইত বা বিভিন্ন মুখে জিলাত অন্যান্য জনগোষ্ঠীয়ে যেনেকুৱাকৈ সাগুৰি পাইছে ৰাজনৈতিক যিটো অধিকাৰ এইটো আমি পাব লাগে। ইয়াত আমাৰ অসমত 40 লাখতকৈও অধিক মুখে আমাৰ মুখে জনগোষ্ঠীৰ মুখে লোক আছে, গতিকে ইয়াত মুখে ৰাজনৈতিক যিটো এটা মুখে ডিমাণ্ড এইটো এতিয়ালৈকে মুখে কাৰ্যকৰী হোৱা নাই। আমি মুখে সময়ে সময়ে ডিমাণ্ড দি আহিছোঁ যদিও কাৰ্যকৰী হোৱা নাই। আমি আমাৰ মুখে তৰফৰ পৰা ৰাজনৈতিক অধিকাৰটো আমি মুখে সাব্যস্ত মুখে কৰিছোঁ। আজিৰ এই অনশনৰ মুখে কাৰ্যকৰী ইয়াত আমাৰ দাবী আছে। সদৌ অসম প্ৰাদেশিক নাথযোগী সন্মিলনীৰ আহ্বান ক্ৰমে আজি আমি তামোলপুৰ জিলা যোগী সন্মিলনীয়ে তামোলপুৰৰ উন্নয়ন খণ্ডৰ সন্মুখত 7 ঘণ্টীয়া অৱস্থান মানে অনশন কাৰ্যসূচী এটা হাতত লৈছোঁ। ইয়াৰ প্ৰধান কাৰণ হ'ল যে আমাৰ অসমৰ বিভিন্ন অঞ্চলত সিঁচৰিত হৈ থকা নাথযোগীসকলৰ স্বায়ত্তশাসিত উপগ্ৰহীয় ধৰণে আমাক শাসন পদ্ধতি লাগে। আমাৰ বিভিন্ন চাকৰিৰ পদত, শিক্ষানুষ্ঠানত, আমাৰ ৰাজনৈতিকভাৱে আমাক সংৰক্ষণ লাগে। আমাৰ যিসকল সমষ্টিত, যিবোৰ সমষ্টিত আমাৰ জনগোষ্ঠীয় লোকসকলৰ ভোট আমাৰ অধিকাংশ আছে, তেনেকুৱা সমষ্টিবিলাকত আমাক ৰাজনৈতিক অধিকাৰ হিচাপে আমাৰ দলৰ যিকোনো দলৰ পৰাই আমাৰ জাতিৰ মানুহক তাত প্ৰাৰ্থিত্ব দিব লাগে। আমাৰ অসমৰ অৰ্থনৈতিকভাৱে পিছপৰি থকা নাথযোগী জনগোষ্ঠীটোক চাকৰিৰ পদত আমাক যিকোনো চাকৰিত আমাক সংৰক্ষণৰ ব্যৱস্থা কৰি দিব লাগে। তো আমি প্ৰধানতঃ এই দাবীবিলাক লৈয়ে আমি নাথযোগী জনগোষ্ঠীটোৱে তামোলপুৰত আজি 7 ঘণ্টীয়া অৱস্থান কাৰ্যসূচীৰ লগতে এটা মানে অনশন কাৰ্যসূচী ৰূপায়ণ কৰিবলৈ আমি আজি ইয়াত বহিছোঁ। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।